নমস্কাৰ সকলোকে মোৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ সকলো বন্ধু বান্ধৱীকে পুনৰবাৰ স্বাগতম জনালোঁ। আৰু বহুদিন মোৰ ভিডিঅ' বনোৱা হোৱা নাছিলে। আজি অকণমান পাস্তা বনাইছিলোঁ, তাৰে অকণমান ভিডিঅ' বনালোঁ। আৰু প্ৰথমতে মই ইয়াত প্ৰায় 1 লিটাৰমান পানী ল'লোঁ আৰু অকণমান ৰিফাইন তেল দি পাস্তাখিনি বইল হ'বলৈ দিম। আৰু পাস্তাৰ সৰু পেকেট এটা লৈছোঁ আৰু যাক যিমান পৰিমাণৰ লাগে সিমান পৰিমাণৰ ল'ব পাৰে। আৰু অকণমান নিমখো দি দিছোঁ। আৰু এই পাস্তাখিনি প্ৰায় 7 পৰা 8 মিনিট মানৰ কাৰণে সিজাবলৈ দিম। আৰু এইখিনি সিজোৱা হৈ গৈছে। আৰু এইফালে পাস্তাত দিবৰ কাৰণে পাচলি অকণমান কাটি লৈছিলোঁ। ঘৰত যিখিনি পাচলি আছিল তাৰে অলপ আৰু বিন অকণমান, গাজৰ অকণমান, নহৰু, পিঁয়াজ অকণমান সৰু সৰুকৈ কাটি লৈছিলোঁ। আৰু প্ৰথমতে মই কাটি ৰখা নহৰুখিনি দিলোঁ ইয়াতে। আৰু নহৰুখিনি অকণমান ভাজি লৈ ইয়াত পিঁয়াজখিনি দিলোঁ। কেঁচা জলকীয়াও মই 2টা সৰু সৰুকৈ কাটি লৈছিলোঁ, অকণমান জ্বলা হ'বৰ কাৰণে। আৰু এতিয়া এইখিনি ভজা হোৱাৰ লগে লগে ইয়াতে কাটি ৰখা বিন, গাজৰখিনি ঢালি দিম। আৰু যিহেতুকে পাচলিবিলাক সিজিবলৈ প্ৰত্যেকবিধ পাচলিৰে অকণমান বেলেগ বেলেগ সময় লাগে, গতিকে আগতীয়াকৈ মই বিনখিনি দি দিলোঁ। বিন অকণমান যিহেতুকে সিজিবলৈ সময় লাগে। আৰু বিনখিনি আধামান সিজোৱা হোৱাত মই গাজৰখিনি দিম। আৰু এতিয়া ইয়াত অকণমান আন্দাজ মতে নিমখ দি দিলোঁ। আৰু বিনখিনি প্ৰায় সিজিছে, এতিয়া গাজৰখিনি দি দিলোঁ। আৰু যিহেতুকে গাজৰ সিজিবলৈ বেছি সময় নালাগে, আৰু গাজৰখিনিও মই অকণমান সময় এনেদৰে ভাজি থাকিলোঁ। আৰু ইয়াত অকণমান জালুকৰ গুড়ি মই এড কৰিলোঁ। আৰু এইখিনি ভজা হোৱাত মই নমাই ল'লোঁ। আৰু এইফালে মই যিহেতুকে হোৱাইট চচ পাস্তা বনাম, গতিকে হোৱাইট চচখিনি বনাবৰ কাৰণে প্ৰথমতে মই 2 চামুচ ইয়াত মই বাটাৰ মেল্ট হ'বলৈ দিলোঁ। আৰু বাটাৰখিনি খুব ধুনীয়াকৈ মেল্ট হোৱাৰ পিছত ইয়াত 2 চামুচ, প্ৰায় সৰু চামুচেৰে 2 চামুচ মই ইয়াত ময়দা এড কৰিলোঁ। আৰু ময়দা বা আটা যিকোনো এবিধ হ'লে হ'ল। আজি আটা নাছিলে, ময়দা আছিল ঘৰত, সেইকাৰণে ময়দাই দি দিলোঁ। আৰু দি মই একেৰাহে লাৰি থাকিলোঁ। আৰু ময়দাখিনি অকণমান ৰঙা হোৱালৈকে ভাজি থাকিম। আৰু গেছটো একেবাৰে ল' ফ্লেমত দিয়াই আছে, যাতে এইখিনি ৰঙা পৰি নাযায়। আৰু এইখিনি ময়দাখিনি অকণমান ৰঙা হোৱাৰ লগে লগে ইয়াত অকণমানকৈ মই গাখীৰ দিম। আৰু গাখীৰখিনিও ইয়াতে ঠাণ্ডা গাখীৰ দিব লাগে, তেনে গৰম গাখীৰ ঢালি দিব নালাগে। আৰু ইয়াত গাখীৰখিনিও মই অলপ অলপকৈ দিছোঁ, একেলগে দিয়া নাই। আৰু গাখীৰখিনি দিয়াৰ লগে লগে একেৰাহে লাৰি থাকিম, যাতে গুটি গুটি হৈ নাথাকে। আৰু এইখিনি গলি গৈছে। এতিয়া ইয়াত নিমখ দিলোঁ অকণমান, আৰু চিলি ফ্লেক্স অকণমান দিব লাগিছিলে, নাই, সেইকাৰণে ৰঙা জলকীয়াৰ গুড়া আৰু অকণমান জালুকৰ গুড়া দি দিলোঁ। আৰু এতিয়া ভাজি ৰখা পাচলিখিনিও দিলোঁ ইয়াতে। আৰু এইখিনি অকণমান লাৰি চাৰি ইয়াত পাস্তাখিনি ঢালি দিলোঁ। আৰু হৈয়ে গ'ল পাস্তা ৰেডি।
আৰু আজি সন্ধিয়াৰ কাৰণে আৰু এইখিনি যে দেখিছে এইখিনি হৈছে পাঁচটা সিজাই ৰখা পানীখিনি আৰু আজি সন্ধিয়াৰ কাৰণে দুটা ল'ৰাৰ আগত এয়াই বনাই দিছিলোঁ আৰু খাবলৈও সোৱাদ হোৱা বুলি কৈছিলে আৰু মই এইবোৰ বস্তু ইমান পচন্দ নকৰোঁ গতিকে সিহঁতকে দিলোঁ আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিলে আৰু চাই কেনেকুৱা পালে প্লিজ কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আজিলৈ আহিছোঁ।